পোৰ্ট্ৰেট শব্দটো চাগে আপোনালোকে শুনিছে আৰু মই জানোৱেই আপোনালোকে পৰ্ট্ৰেইট ড্ৰয়িং বা পোৰ্ট্ৰেইট ড্ৰয়িং এই পোৰ্ট্ৰেইট ড্ৰয়িঙৰ বিষয়ে চাগে আপোনালোকে বহুত ভিডিঅ' চাইছে কেনেকৈ আচলতে এটা পোৰ্ট্ৰেইট ড্ৰয়িং কৰিব পাৰি ইউটিউবত কিমান হাজাৰ ভিডিঅ' আছে যে পোৰ্ট্ৰেইট ড্ৰয়িং কেনেকৈ কৰিব পাৰি তাত চাগে আপোনালোকে বহু ভিডিঅ' চাইছে আজি এটা পোৰ্ট্ৰেইট আঁকিলে পোৰ্ট্ৰেইটটো ভাল নহ'লে আকৌ এটা চালে তেনেকৈ চাই কিমান চাগে হাজাৰ পোৰ্ট্ৰেইট আছে লুমিছ মেথড গ্ৰেড মেথড ফ্ৰী হেণ্ড ড্ৰয়িং কেনেকৈ কৰিব লাগে তাৰপিছত আপোনালোকে কিমান চাগে ভিডিঅ' চাইছে আজিলৈকে হয় নহয় কিন্তু শুনক আমি এটা পোৰ্ট্ৰেইট ড্ৰয়িং বনাবলৈ আমি 10,000 বস্তু চোৱাতকৈ আমি এটা বস্তু শিকিব লাগিব সেই এটা বস্তুক আমি 10,000 বাৰ প্ৰেক্টিচ কৰিব লাগিব তেতিয়াহে আমি এটা পোৰ্ট্ৰেইট বা যিকোনো ড্ৰয়িং ভালকৈ বনাব পাৰিম এতিয়া চাওক আপোনালোকে মোৰ ভিডিঅ'টো চোৱাৰ আগতে বা মোক যদি আপোনালোকে আজি প্ৰথম চাইছে ভিডিঅ' তো মোৰ আগতে চাগে আপোনালোকে কিমান ভিডিঅ' চাইছে পোৰ্ট্ৰেইট ড্ৰয়িঙৰ লুমিছ মেথডটো শিকিলে চাগে মই পোৰ্ট্ৰেইট ড্ৰয়িংটো ভালকৈ কৰিব পাৰিম বা গ্ৰেড মেথড বুলি এটা শুনিছিলোঁ গ্ৰেড মেথডটো শিকিলে চাগে মই পোৰ্ট্ৰেইট ড্ৰয়িংটো বঢ়িয়াকৈ কৰিব পাৰিম আপোনালোকে সেই বুলি ভাবি গোটেই মানে ইউটিউবটো একদম পুৰা একদম চাই থাকে ইউটিউবত হাজাৰ ভিডিঅ' চাই থাকে কেনেকৈ পোৰ্ট্ৰেইট ড্ৰয়িং কৰিব লাগিব কিন্তু বেছিক শ্ৰেণীৰ বিষয়ে আপোনালোকে নাচায় তো সেয়ে এই হাজাৰ পোৰ্ট্ৰেইট ড্ৰয়িঙৰ মেথড চোৱাতকৈ আজি মানে আপোনালোকক এটাই নিয়ম কম সেই নিয়মটো কৰিলে মানে আপোনালোকে সেই নিয়মটো যদি শিকি লয় আপোনালোকে এই হাজাৰ নিয়মতকৈ সেইটো 100 গুণ পাৱাৰফুল টেকনিক বা নিয়ম বুজিছেনে সেই টেকনিকটোৰ বিষয়ে আজি আপোনালোকক কম আচলতে এই টেকনিকটো বা কিয় প্ৰয়োজন আচলতে এই টেকনিকটো কিয় প্ৰয়োজন জানেনে এই টেকনিকটো মানে আজিৰ পৰা হাজাৰ বছৰ আগৰ পৰাই মানে টেকনিকটো চলি আহিছে টেকনিকটোৰ নাম হৈছে ক্লাছিকেল মেথড এইটো মানে কি এটা এটেলিয়াৰ বুলি এটা শব্দ আছে যিটো এটা ফ্ৰান্স শব্দ ফ্ৰান্সত এইটো ব্যৱহাৰ কৰে ফ্ৰান্সত মানে কি হয় এটা ষ্টুডিঅ' থাকে এটেলিয়াৰ মানে হৈছে এটা ষ্টুডিঅ' তাত 10-20 জন আৰ্টিষ্টক মানে তাত একেলগ কৰি তাত মানে ভালকৈ মানে ড্ৰয়িঙৰ ফাণ্ডামেণ্টেলছৰ ওপৰত ভালকৈ মানে তাত জ্ঞান দিয়া হয় সেয়েহে এই নিয়মটো বা এই টেকনিকটো সেইকাৰণে মানে বহুত ইম্পৰ্টেণ্ট কিয়নো এই টেকনিকটো মানে ফাণ্ডামেণ্টেলি বহুত ষ্ট্ৰং হয় এই এটা টেকনিক জানিলে আপোনালোকে পৃথিৱীৰ সকলো প্ৰতিকৃতি পোৰ্ট্ৰেইট ড্ৰয়িং একদম মানে ভাতৰ লগত পানী খোৱা নিচিনা আপোনালোকে আঁকিব পাৰিব বহুত সহজ হৈ পৰিব আপোনালোকৰ কাৰণে যিকোনো এটা পোৰ্ট্ৰেইট ড্ৰয়িং কৰিবলৈ মই আজি যোনটো পইণ্ট ক'ম এতিয়া আপোনালোকৰ প্ৰশ্ন হৈছে চাগে কোনটো পইণ্টটো ক'লোৱে মই এইটো হয় ক্লাছিকেল মেথড বুলি কয় তো বলকচোন মই আজি ভিডিঅ'টো আৰম্ভ কৰোঁ তো ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এইটো হোৱাটছএপ নম্বৰটো আপোনালোকে ছেভ কৰি ৰাখিব কাৰণ ইয়াত মই যিখিনি মানে পইণ্ট ক'ম তাৰ বিষয়ে যদি বুজি নাপায় এই মানে নাম্বাৰটো সুধিব মেছেজ কৰিব মই আপোনালোকক ৰিপ্লাই দি দিম তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ তো এভৰিৱান ডেমোটো মই এতিয়া ষ্টাৰ্ট কৰিছোঁ আপোনালোকক মই ৰেফাৰেঞ্চ ফটোখন ছাইডতে দি দিছোঁ তো আমি যিকোনো এটা পোৰ্ট্ৰেইট ড্ৰয়িং বনাবলৈ আমি কেইটামান পইণ্টৰ ধ্যান ৰাখিব লাগে তো সেই পইণ্টকেইটা হৈছে প্ৰথমতে আমি নিজৰ ড্ৰয়িংটো মানে পজিশ্যনিং কৰিব লাগিব মানে কি নিজৰ ড্ৰয়িংটো কিমান ডাঙৰ হ'ব নিজৰ ড্ৰয়িংটো মাথা ওপৰৰ পৰা ধৰি তললৈকে কিমান দীঘল হয় মুখখন কিমান বহল হ'ব মানে কিমানখিনি জেগালৈকে আহিব ড্ৰয়িংটো সেইটো মানে মেজাৰমেণ্ট কৰি সেইটো পজিশ্যনিং কৰিব লাগিব প্লেচমেণ্ট বুলি কয় প্লেচমেণ্ট কৰিব লাগিব চাওক মই এতিয়া চিম্পল মানে কি চিধা ৰেখা দিছোঁ ৰেখা দি মানে কি কৰিছোঁ ছবিটো যে কিমানখিনি দূৰলৈকে আহিব ছবিটো মানে পৰ্ট্ৰেইটটো কিমান মুখখন কিমান দীঘল হ'ব সেইটো মানে মই এটা ইমাজিন কৰি অবজাৰ্ভ কৰি মানে সেইটো মই বহাই দিছোঁ এইটো ভুলো হ'ব পাৰে কিন্তু মই মানে মোৰ যিখিনি প্ৰেক্টিছ কৰোঁ মই সেই প্ৰেক্টিছখিনি বলত মানে মই অবজাৰ্ভ কৰিছোঁ যে এইখিনিলৈকে হ'ব এইখিনিলৈকে আহিব কৰি পেলাই এতিয়া মই সেইখিনি মানে ভিতৰত থকা মানে যিখিনি মানে শ্বেপছ আকাৰ আছে সেই আকাৰখিনি বনাব চেষ্টা কৰিছোঁ চাওক তাৰ এটা মানে কি বাবাজী হয় এজন এই বাবাজীজনে কি কৈছে এটা অৰেঞ্জ কালাৰৰ মানে কি এটা পাগুৰি মাৰি আছে এতিয়া পাগুৰিটো মই কি কৈছোঁ চিম্পলভাৱে কৈছোঁ দেই হিচাপে মানে সৰলীকৰণ কৈছোঁ সৰলীকৰণ কেনেকৈ কৈছোঁ মই একো টান নহয় খালি চিম্পল চিধা ৰেখা দিছোঁ ৰেখা দি মানে কি কৰিছোঁ ভাঙিছোঁ ছবিটো বা পৰ্ট্ৰেইটটো তাত কৰ্ভ লাইন আছে টুপিটো বেকা হৈ আছে নহয় কিন্তু মই চিধা ৰেখা দি ভাঙি দিছোঁ ব্লক কৰি দিছোঁ এইটো প্ৰথম পইণ্ট কি কৰিব লাগিব আমি নিজৰ ছবিটো কোনখিনি জেগাত কোনটো বস্তু বহিব নাকটো কোনখিনি জেগাত বহিব চকুকেইটা কোনখিনি জেগাত বহিব টুপিটো কিমান ডাঙৰ টুপিটোৰ তুলনাত মুখখন কিমান দীঘল সেইবোৰ মানে প্লেচমেণ্টটো আমি অবজাৰ্ভ কৰি অনুভৱ কৰি তাত বহাব লাগিব কিহেদি বহাব লাগিব অনলি চিধা ৰেখা দি তাত বেকা ৰেখা দিব নালাগিব দিয়াৰ পিছত চাওক মই এতিয়া কি কৰিছোঁ চকুটো দুটা কিমানখিনি ওপৰলৈকে আহিব কপালখন ঢাক খাই আছে নহয় কপালখন অলপ অংশ ওলাই আছে তেনেকৈ মানে মই চাওক
সেইটো মেজাৰমেণ্ট কৰি চকুটো মই সিমানখিনি অংশলৈকে দিছোঁ যে চকুটো ইমানখিনি অংশলৈকে আহিব ওপৰ। তেনেকৈ মই কি কৰিছোঁ, খালি চিধা ৰেখা এডাল দি দিছোঁ। অলপ বেকা হৈছে কাৰণ সেইখিনি অলপ বেকাকৈ আছে। আপোনালোকেও ডাইৰেক্ট চিধা ৰেখা দিব। বেকা ৰেখা প্ৰথমতে ব্যৱহাৰ নকৰিব। আৰু বেকা ৰেখাটো কাৰ্ভ লাইন বুলি কয়, কাৰ্ভ লাইন। আৰু কৰোঁতে আপোনালোকে একদম লাহে ধীৰে কৰিব, একো স্পীড নকৰিব। কামটো একদম লাহে ধীৰে অবজাৰ্ভ কৰি কৰি চিন্তা কৰি চাব যে ক'ৰবাত ভুল হৈছে নেকি। ভুল হ'লে মুচিব, আকৌ শুদ্ধ কৰিব। তেনেকৈ মানে লাহে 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 গৈ আপোনালোকৰ ড্ৰয়িংটো কমপ্লিট হ'ব। আৰু চাওক, আৰু এটা কথা, ছবিটো বা ড্ৰয়িংটো কৰোঁতে আপোনালোকে পাহৰি যাব যে আপোনালোকে এটা নাক আঁকিছে, এখন মানুহৰ মুখ আঁকিছে, এটা পৰ্ট্ৰেইট ড্ৰয়িং বনাইছে বুলি আপোনালোকে পাহৰি যাব লাগিব। ভাবিব লাগিব সেইটো চিম্পুল এটা আকাৰহে, যিকোনো এটা সেইটো আকাৰ আছে, সেই আকাৰটো বনাব চেষ্টা কৰিব লাগিব। সেইটো পাহৰি যাব লাগিব যে এইটো মই মুখ আঁকিছোঁ বা নাক আঁকিছোঁ, চকু আঁকিছোঁ, সেইটো পাহৰি যাব লাগিব। তো প্ৰথম পইণ্টটো কি আছিলে, প্লেচমেণ্ট, মানে কোনটো বস্তু কিমান ডাঙৰ হ'ব, ক'ত ক'ত বহিব, সেইটো বহালোঁ। বহোৱাৰ পিছত কি কৰিব লাগিব, এতিয়া সেই ডাঙৰ ডাঙৰ লাইনবোৰ যে পাৰিলোঁ, গোটেইটো যে ব্লক কৰিলোঁ চাৰিওপিনৰ পৰা, যে গোটেই মুখখন চাৰিওপিনৰ পৰা আমি ৰেখাৰে ব্লক কৰি দিলোঁ নাই। এতিয়া ব্লক কৰাৰ পিছত সেই ভিতৰৰ অংশবোৰো মানে তেনেকৈ ব্লক কৰিব লাগিব। চকু অংশটো, গোটেই চকু মানে চকেটটো, আই চকেট বুলি কয় সেইটো, গোটেই চকু মানে চেলাই যে অলপ ডাৰ্ক হৈ থাকে, যে অলপ যে চাৰ্প হৈ থাকে, সেই অংশটোক কয় আই চকেট। সেই আই চকেটটো মই মানে প্ৰথমতে বনাইছোঁ, দেখিছেনে। তাৰ ভিতৰত কিন্তু চকুটো আছে, মই চকুটো কিন্তু আঁকা নাই। মানে চকু জেগাখিনি কিমান অংশ আগুৰি আছে সেইটো মানে কি কৰিছোঁ, চিম্পল ৰেখা দি ভাঙি দিছোঁ। এতিয়া চাওক, দাড়িখিনি আছে, দাড়িখিনি মই তেনেকৈ দিছোঁ, চিম্পল ৰেখা দিছোঁ। তাত হ'লেও বহুত ডিটেইল থাকিব পাৰে, এডাল দাড়ি থাকিব পাৰে, সেইটো কৰিলে নহ'ব। কিন্তু সেইটো আৰ্টিষ্টৰ কাম নহয়। আৰ্টিষ্টে কি কৰে, নিজক যিকোনো টান ছবিবিলাক সেইবোৰ মানে সৰল কৰিব যোনে পাৰিব, সেইজনে হৈছে এজন ভাল আৰ্টিষ্ট। সেইকাৰণে কি কৰিব লাগিব, যিকোনো এটা ছবি আমি চাওঁতে সৰলভাৱে চাব লাগিব, সৰলভাৱে আঁকিব লাগিব। এতিয়া চাওক, চিম্পল লাইনত মই দাড়িখিনিও তেনেকৈ ভাঙিছোঁ, দেখিছেনে। প্ৰথমতে ডাঙৰ ডাঙৰ লাইন দি ভাঙিলোঁ, ডাঙৰ ডাঙৰ ৰেখা দি ভাঙিলোঁ। ভাঙাৰ পিছত এতিয়া মই সৰু ৰেখা দিছোঁ, সৰু ৰেখা দি তেনেকৈ ভাঙিছোঁ। টুপিটোতো বহুত এতিয়া পেচেজ আছে, বহুত একদম উখুৰা মুখুৰা হৈছে টুপিটো, সেইবোৰ মই চোৱা নাই। কিন্তু এতিয়া সেইটো কেতিয়াও ভুল নকৰিব। প্ৰথমতে সদায় চিম্প্লিফাই, এইটোক কয় চিম্প্লিফিকেশ্যন। গোটেই অভাল নিয়মটো কয় চিম্প্লিফিকেশ্যন, মানে সৰলীকৰণ কৰিব লাগিব গোটেই ছবিটো। নাকটোত বহুত ডিটেইল থাকিব পাৰে, নাকটো কি কৰিছোঁ মই চিম্পল ৰেখাৰে ভাঙিছোঁ। এতিয়া সকলোবোৰ ছবি মানে ডাঙৰ ডাঙৰ ৰেখাৰে ভাঙি, গোটেই পাৰ্টটো, গোটেই মানে অংশটো ডাঙৰ ডাঙৰ ৰেখাৰে ভাঙি, এতিয়া তাত নেকি সৰু সৰু ৰেখা দিব লাগিব। আৰু বেছি মানে বাঢ়ি যোৱা লাইনবোৰ মুচি দিব, কাৰণ ঢেৰ লাইন হ'লে আমাৰ মানে ব্ৰেইনটোৱে অবজাৰ্ভ কৰিব নোৱাৰিব ভালদৰে। সেইকাৰণে যিখিনি অলাগতীয়াল লাইন আঁকি হোৱাৰ পিছত সেইখিনি মুচি দিব, তেতিয়া আপোনালোকে বুজি পাবলৈ সহজ পাব, আঁকিবলৈ সহজ পাব। চাওক, এতিয়া মই চিম্পলকৈ দুটা ষ্টেজ গ'লোঁ। মই এতিয়া প্ৰথম ষ্টেজটোত মই কি মানে প্লেচমেণ্ট কৰিলোঁ, কোনটো বস্তু কিমান ডাঙৰ হ'ব, কিমানখিনি অংশত বহিব, হয় সেনেকৈ মানে প্লেচমেণ্ট কৰিলোঁ। প্লেচমেণ্ট কৰাৰ পিছত কি কৰিছোঁ, সেই ডাঙৰ ডাঙৰ ৰেখাবোৰ মই সৰু সৰু ৰেখালৈ ভাঙি দিছোঁ। এতিয়া ভঙাৰ পিছত মই এতিয়া অলপমান তাত আৰু অলপ ভিতৰত ডিটেইল দিছোঁ। ডিটেইল মানে নাহিব যে তাত মই মুখখন ফুটকা ফুটকি হোৱা আছে, তাত মানে বঢ়িয়া বঢ়িয়া ডিটেইলছো, গাৰ মানে যোনটো আকাৰটো পূৰা একদম, তাত দাড়ি মই এডালকৈ দাড়ি বনাইছোঁ, তেনেকৈ নহয়। ডিটেইল মানে কি, মই তাত কোনখিনি জেগাত লাইট পৰিছে, কোনখিনি জেগাত শ্বেডো মানে ছাঁ পৰিছে, সেই লাইট এণ্ড ছাঁ মানে লাইট এণ্ড শ্বেডো, সেই লাইট এণ্ড শ্বেডোটো মই দিছোঁ। এতিয়া চকু জেগাখিনি তাৰমানে ছাঁ পৰি আছেনে নাই, চকু আই চকেট কোনটো কৈছিলোঁ, চকুৰে থকা জেগাখিনিক আই চকেট বুলি, হয় নহয়। চকুটো থকা, চকু চেলাউৰিৰ পৰা ধৰি তলৰ অংশলৈকে, সেইখিনিক আই চকেট বুলি কৈ দিয়ে। আই চকেট অংশখিনি মই বনাই দিছোঁ এনেকৈ। প্ৰথমতে কি কৰিলোঁ, মই এনেকৈ চিম্প্লিফাই কৰি কি কৰিলোঁ, তাত মই ডাঙৰ ডাঙৰ ৰেখাৰে ভাঙিছিলোঁ প্ৰথমতে, তাৰপিছত সেই ৰেখাবোৰ আকৌ সৰু সৰু ৰেখালৈ ভাঙিলোঁ। আকৌ সেই ৰেখাবোৰ ভাঙাৰ পিছত এতিয়াহে মই অলপ কাৰ্ভ লাইন দিছোঁ, দেখিছেনে। চাওক, মই এতিয়াহে অলপ মানে চকুৰ ওচৰত বেকাকৈ ৰেখা দিছোঁ, যিটো কয় কাৰ্ভ লাইন। এই কাৰ্ভ লাইনবোৰ মই এতিয়াহে লাষ্ট ষ্টেজত দিছোঁ। এতিয়াও লাষ্ট ষ্টেজ হোৱা নাই বাৰু, অলপ আছে, কাৰণ আমি এতিয়া ভেলুজ এড কৰিম। ভেলুজ এড কৰা বহুখিনি ষ্টেজ আছে। আমি চিম্পলকৈ মানে ভেলুজবোৰ এড কৰিম, যে কোনখিনি জেগাত কিমান ডাৰ্ক হ'ব, কোনখিনি জেগাত কিমান লাইট হ'ব, এনেকৈ আমি চিম্পলকৈ ভেলুজবোৰ এড কৰিম। এতিয়া মানে কি, যিহেতু চিম্প্লিফাই কৰিছোঁ ন, চিম্প্লিফাই কৰোঁতে সকলোবোৰ মানে চিধা চিধা ৰেখা হৈ থাকে। মানুহৰ মুখটো চিধা চিধা ৰেখা নহয়, আমি কাৰণ এইটো এটা মেথড, এইটো এটা
নিয়ম হয় নহয় এই নিয়মটো খায়াৰে আমি মানে কি কৈছোঁ বনাইছোঁ কিন্তু সেনেকৈতো ৰাখিলে নহ'ব সেইটো এতিয়া চিম্পলিফাই কৰাৰ পিছত সেইটো মানে কি কৰিব লাগিব কাৰ্ভ লাইন দি মানুহৰ আকাৰটো যিহেতু ডাইনেমিক হয় মানুহৰ আকাৰ কেতিয়াও চিধা চিধা ৰেখা নাথাকে সেয়েহে এতিয়া মই অলপ ডাইনেমিক কৰি দিছোঁ মানে কি কাৰ্ভ লাইনবোৰ এড কৰি দিছোঁ লাষ্ট ষ্টেজত আপোনালোকে তেনেকৈ কৰিব লাগিব লাষ্ট ষ্টেজলৈহে থ'ব লাগিব কিন্তু প্ৰথমতে মই কি কৰিছিলোঁ প্ৰথমতে মই চিম্পল ৰেখা দিছোঁ আৰু সেই চিম্পল ৰেখাৰে মানে কি কৈছোঁ চিম্পলিফাই কৰিছিলোঁ চিম্পলিফাই কৰাৰ পিছত তাত লাহে লাহে ভাঙি এইখিনি ষ্টেজ পাইছোঁহি আৰু নাভাবিব যে পৰ্ট্ৰেটটো আঁকিলে আপোনালোকৰ পূৰা একে ছেম টু ছেম হৈ যাব আচলতে সেইটো ভাবি পেলাই কামটো নকৰিব নাআঁকিব আপোনালোকে আঁকি গৈ থাকিব তাত লাইনবোৰ মিলিছেনে নাই লাইনছ এংগলছবোৰ মানে কোনবোৰ হৈছেনে নাই না ভালকৈ চিম্পলিফাই কৰিব আঁকি গৈ থাকিব নিজে নিজে মিলি যাব এটাই চাব লাগিব যাত নাকটোৰ তুলনাত মুখখন কিমান দীঘল হৈছে চকুটো কিমান সৰু হৈছে সেইটো মানে কম্পেয়াৰ কৰি চাব লাগিব যিটো কয় কম্পেয়াৰটিভ মেজাৰমেণ্ট নাকটো কোনখিনি অংশত বহিছে মাজত বহিছেনে কাষত বহিছেনে সেইটো অবজাৰ্ভ কৰি মানে চিন্তা কৰি চাব লাগিব তেতিয়া আপোনালোকে মানে বনাব পাৰিব ভালদৰে কিন্তু আচলতে যিকোনো এটা ড্ৰয়িং কৰোঁতে অবজাৰ্ভেশ্যন স্কিলটো বহুত ইম্পৰ্টেণ্ট অবজাৰ্ভ কৰিব লাগিব লাইনছটো কোনপিনে গৈছে নাকটো কিমান দীঘল হ'ব চকুটো কিমান সৰু হ'ব কিমানখিনি ঠাই আগুৰি আছে সেইবোৰ মানে অবজাৰ্ভ কৰি চাব লাগিব এতিয়া চাওক মই চকুটো মই বনাইছোঁ মানে একেবাৰে মই লাষ্টতহে চকুটো বনাইছোঁ কিন্তু কিছুমান লোকে আকৌ চকুটোৰ পৰা ষ্টাৰ্ট কৰি দিয়ে কিন্তু সেইটো কৰিব নালাগে কাৰণ আমি ড্ৰয়িং এটা কৰোঁতে প্ৰথমতে কিমানখিনি গোটেই ড্ৰয়িংটোৱে গোটেই ইমেজ ড্ৰয়িংটোৱে কিমানখিনি অংশ আগুৰি আছে সেইটো চাব লাগিব সেইটো চাই সেইটোৰ ওপৰত তুলনা কৰি ডিপেণ্ড কৰি আমি মানে কি কৰিব লাগিব বাকীখিনি অংশ বনাব লাগিব চকু নাক মুখ কাণ সেইবোৰ মানে বনাব লাগিব মেইন প্ৰচেছটো কি প্ৰথমতে কৰিব লাগিব পজিচনিং মানে গোটেই ছবিটোৱে কিমানখিনি অংশ আগুৰি আছে কিমানখিনি ঠাই আগুৰি আছে সেইটো এতিয়া মই শ্বেডিংটো এপ্লাই কৰি দিছোঁ শ্বেডিংটো মই ইমান ধ্যান দিয়া নাই কাৰণ মেইন সেইটো হৈছে আমি ধ্যান দিব লগা কথাটো হৈছে অভাৰঅল মানে ফিলিংটো আহিছেনে নাই মানে অনুভৱটো আহিছে নাই এতিয়া ফাইনেলি মানে মোৰ অনুভৱটো আহি গৈছে যে এজন বুঢ়া মানুহ আঁকিছোঁ সেই যে অনুভৱটো আহি গৈছে অনুভৱটো আহি গ'লে আপোনালোকে এৰি দিব পাৰে এনেকৈ আপোনালোকে ডেইলি নকৰিলেও সপ্তাহত যদি 3টাকৈ হ'লেও এনেকৈ যদি স্কেটছ কৰে পৰ্ট্ৰেইট স্কেটছ কৰে আপোনালোকে অতি সোনকালে মানুহৰ ড্ৰয়িং বা পৰ্ট্ৰেইট প্ৰতিকৃতি ছবি আঁকিব পাৰে ইয়াত মই এতিয়া স্পীড কৰি দিছোঁ ভিডিঅ'টো অলপ কাৰণ এইখিনি ইমান ইম্পৰ্টেণ্ট নহয় মেইন ইম্পৰ্টেণ্ট হৈছে প্ৰথম ষ্টেজখিনি আচলতে মই ড্ৰয়িংটো কেনেকৈ বনালোঁ কেনেকৈ ষ্টাৰ্ট কৰিলোঁ সেইখিনিহে মেইন বস্তু তো ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু লাইক কৰি দিব দিলে মানে বাই